নমস্কাৰ দৰ্শক মণ্ডলী, আজি আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে আমি আলোচনা কৰিম বায়োফ্লক ফিছ ফাৰ্মিঙত এয়াৰেশ্যনৰ কাৰণে আপুনি পাম্প কি ধৰণে ইনষ্টল কৰিব আৰু এই গোটেই প্ৰচেছটো আপুনি ইনষ্টল কৰিবলৈ হ'লে আপোনাক কি কি ধৰণৰ সামগ্ৰী লাগিব এই গোটেইবিলাক বিষয়ে আমি আলোচনা কৰিম। সবিশেষ জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওক। এতিয়া আমি বহলভাৱে দেখুৱাম যে আপোনাক এয়াৰ পাম্প ইনষ্টলেশ্যনৰ কাৰণে কি কি সামগ্ৰী লাগিব। ঠিক আছে, অ'কে। আপোনালোকে এইটো ডিষ্ট্ৰিবিউটৰ পাইপ বুলি কয়, যিটো এয়াৰ বহুতবিলাক যিবিলাক আপোনালোকে চাইনিজ এয়াৰ পাম্প ইউজ কৰি আছে তাৰ লগত এইটো আহে। যদি আপুনি এটা টেংক ইনষ্টল কৰিছে তেতিয়াহ'লে এটা টেংকত এইটো ব্যৱহাৰ কৰিব পাৰে, তাত কোনো সমস্যা নাই। কিন্তু যদি আপুনি 4-5টা বা 6টা টেংক যদি লগোৱায় তেতিয়াহ'লে আপুনি 6টা পাম্প আপুনি ইউজ নকৰে, আপুনি এটাই পাম্প ইউজ কৰিব। আৰু সেই ক্ষেত্ৰত আপোনাৰ কি হ'ব, যিটো আপোনাৰ পাম্প তাৰ পৰা গোটেই এয়াৰখিনি যাতে গোটেইকেইটা টেংকত আপুনি ইকুৱেলি ডিষ্ট্ৰিবিউট কৰিব পাৰে, তাৰ কাৰণে আপোনাৰ এয়াৰ পাম্প ইনষ্টল কৰাৰ পিছত আপুনি গোটেই এয়াৰ পাম্পৰ যিটো ইনষ্টলেশ্যন প্ৰচেছ টেংকলৈ যিটো লৈ যাব সেইটো আপুনি পাইপৰ সহায়ত আপুনি ডিষ্ট্ৰিবিউট কৰিব লাগিব। গতিকে সেই প্ৰচেছটোৰ কাৰণে এই গোটেইখিনি পদ্ধতি আপুনি ভালদৰে চাওক। তো মই যিটো পাম্প ব্যৱহাৰ কৰিম, আচ্ছা, তাৰ আগতে মই এটা কথা কওঁ যে পাম্প আপুনি কিনাৰ আগতে আপোনাৰ কি কি বস্তু জানি ল'ব লাগিব। এতিয়া মই যিটো পাম্প ব্যৱহাৰ কৰিম, মোৰ তাত 3-4টামান পাম্প অৰ্ডাৰ কৰিছোঁ আৰু গোটেইবিলাক মেক্সিমামে মই জনাত এতিয়া আজিৰ ডেটত চববিলাক পাম্প আপোনাৰ মেড ইন চাইনা হয়। ঠিক আছে, তো যেতিয়া আপুনি মেড ইন চাইনাৰ পাম্প কিনিব তাত আপুনি 4টা বস্তু চাব। প্ৰথম কথা হৈছে যে তাত পাৱাৰ কিমান। ঠিক আছে, তাৰপিছত আপুনি চাব LPM হৈছে লিটাৰ পাৰ মিনিট, মানে 1 মিনিটত কিমান লিটাৰ পানী অক্সিজেন ছাপ্লাই কৰিব সেই পাম্পটোৰ জৰিয়তে। তৃতীয়তে আৰু এটা বস্তু চাব, প্ৰেছাৰ কিমান। ঠিক আছে, তাৰপিছত আপুনি চাব তাৰ ভল্ট কিমান, পাৱাৰ ছাপ্লাই আপোনাৰ কিমান লাগিব, কিমান ভল্টৰ পাম্প, কিমান আপোনাৰ পাৱাৰ ছাপ্লাই, সেইটো তাৰ পৰা চালে গম পাব। আৰু পাম্পৰ বাহিৰত এখন স্পেচিফিকেশ্যন চাৰ্ট থাকে য'ত আপুনি গোটেইখিনি বস্তু পাই যাব। আৰু তাৰপিছত আপুনি চাব ৱাট। তো মই যিটো পাম্প ইউজ কৰিম, মই বৰ্তমান যিটো অসমত মই ছেটআপ কৰিছোঁ, মই তাতে 2টা টেংক ছেটআপ কৰিম, কাৰণ মই 2টা প্ৰ'বায়'টিক্স টেষ্ট কৰিব বিচাৰোঁ স্পেচিয়েলি। তো তাৰ কাৰণে মই 2টা টেংক মই বহুৱাম। তো 2টা টেংকৰ কাৰণে মই যিটো পাম্প লৈছোঁ সেইটো হৈছে আপোনাৰ 110 LPM। ঠিক আছে, এতিয়া 110 LPM যেতিয়া পাম্প মই ইউজ কৰিম, তো তাৰ পৰা মই নৰ্মেলি মই মানে কেলকুলেশ্যনটো কেনেকৈ কৰিছোঁ যে এটা বায়'ফ্লক টেংকত 10,000 পানীত আপোনাৰ 45 to 50 LPM এয়াৰেশ্যন লাগে, মানে 40 to 50 LPM আপোনাৰ এয়াৰেশ্যন আপুনি 10 লিটাৰ পানীত আপুনি মানে ছাপ্লাই কৰিব লাগিব। ঠিক আছে, তো এতিয়া 2টা পাম্পৰ কাৰণে মই যদি মই এইটো পাম্পৰ যিটো লৈছোঁ এইটো মোৰ মেড ইন চাইনা হয়। এইটোত লিখা মতে এইটো এতিয়া 110 LPM এয়াৰ আপোনাৰ ছাপ্লাই কৰিব ৱাটাৰলৈ। ঠিক আছে, লিখা আছে। তো কিন্তু এইটো কিমান একচুৱেলি অন ফিল্ড কিমান এইটো প্ৰডাক্টিভ হয় মই এইটো নাজানো। মষ্টলি যদি 110 লিখা আছে তেতিয়াহ'লে আপুনি যদি ভালদৰে গোটেইখিনি প্ৰচেছটো ইনষ্টল কৰে তেতিয়াহ'লে আপোনাৰ 100 LPMটো আপুনি পাই যাব উইদাউট ফেইল। কিন্তু তাৰ কাৰণে আপুনি গোটেই প্ৰচেছটো আপুনি যাতে ক'তো মানে কোনো ধৰণৰ কোনো এটা স্পট বা কোনো এটা জইণ্ট আপুনি যিবিলাক কানেক্টৰ ইউজ কৰিব তাতে যাতে লিকেজ নাথাকে। যদি লিকেজ থাকে তেতিয়াহ'লে আপোনাৰ এয়াৰ লিকেজ পাম্পৰ পৰা আপোনাৰ এয়াৰেশ্যন হ'ব। তাৰপিছত এয়াৰ যদি লিকেজ হয় তেতিয়াহ'লে আপুনি পাম্পলৈ সিমানখিনি এয়াৰ আপোনাৰ গৈ নহ'ব। আৰু দ্বিতীয়তে যেতিয়া পাম্পত এয়াৰ আপুনি ছাপ্লাই কৰিব তেতিয়াহ'লে এয়াৰ মলিকিউলছ আৰু আপোনাৰ ৱাটাৰ মলিকিউলছ তাতে আপোনাৰ কিছুমান এয়াৰ লছ হ'ব। যেতিয়া মলিকিউলছ আপোনাৰ হেৰি হ'ব, কানেক্ট হ'ব বা আপোনাৰ মলিকিউলছ যেতিয়া আপোনাৰ হিট কৰিব তেতিয়া কিছুমান এয়াৰ তাতে লছ হয়, তাতো লছ হয়। তো এতিয়া যিটো পাম্পটো আপুনি কিনিব, যেতিয়া পেকটো খুলিব তেতিয়া আপুনি এনেকুৱা এটা কণ্ডিশ্যনত পাব। ঠিক আছে, তো এইটো মেড ইন চাইনা হয়। মই আগতে কৈছোঁ এইটো মেড ইন চাইনা। ইয়াৰ ফিডবেক কিন্তু খুব ভাল হয় আৰু ইয়াৰ যিটো কেপাচিটি 110 LPM। তো ইয়াৰ যিটো কানেক্টৰ হয় এইটো চাইনিজ কানেক্টৰ। তো এইটো আপুনি নৰ্মেলি আমাৰ যিটো চকেট থাকে, যিটো আমাৰ চকেট থাকে তাত এইটো আপুনি বহাব নোৱাৰে। তো তাৰ কাৰণে আপুনি এটা আমাৰ যিটো এছিয়াৰ যিটো ষ্টেণ্ডাৰ্ড এটা আপোনাৰ প্লাগ এটা আপুনি কিনি ল'ব লাগিব। তো এইটো আপোনাৰ বাহিৰৰ পৰা আপুনি এনেকুৱা প্লাগ এটা কিনি ল'ব আৰু এই যিটো চাইনিজ যিটো পিন এই প্লাগৰ ভিতৰত আহিব। তাৰপিছত এতিয়াহে এইটো আপুনি আমাৰ নৰ্মেল যিটো বৰ্ড তাতে বহাব পাৰিব। তো এইটো বস্তু মনত ৰাখিব, এইটো আপোনাৰ ইয়াৰ লগত নাহে, এইটো আপুনি বাহিৰত
বিচাৰিব লাগিব এইটো পোৱাত অলপ অসুবিধা হয় অসমত গতিকে আপুনি নাজানো আগতেই বিচাৰি ল'ব যাতে কেতিয়াবা কি হয় বহুতবিলাক সামগ্ৰী লাগে এটা সামগ্ৰীৰ কাৰণে গোটেই আপোনাৰ ফাৰ্মিং প্ৰচেছটো ষ্টপ হৈ থাকে তো এইটো তাৰ কাৰণে এইবিলাক বস্তু কোনো শ্বেয়াৰ নকৰে মই আপোনাৰ লগত শ্বেয়াৰ কৰি আছোঁ যাতে আপোনালোকৰ মানে অসমত আমাৰ পাবৰ কাৰণে বস্তুবিলাক বহুত অসুবিধা মোৰ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈ আছোঁ গতিকে এটা বস্তু মানে গোটাওঁতে বহুত সময় লাগি যায় তো এইবিলাক বস্তু আপোনালোকে আগৰ পৰাই গোটাই দিব যদি আপুনি চাইনিজ পাম্প ইউজ কৰি আছে তেতিয়াহ'লে কানেক্টৰ আপুনি আগতে যোগাৰ কৰি থ'ব ঠিক আছে এইটো কানেক্টৰ হৈ গ'ল তো আপোনাৰ এইটো আপোনাৰ ইয়াৰ পৰা আহিলে তো ইয়াত বহিব তাৰপিছত আপোনাৰ কি হয় ইয়াৰ লগত এটা নজল আহে তো নজলটো মই দেখুৱাই আছোঁ নজলটো আপোনাৰ লুজ মানে ইয়াতে ফিটিং হৈ নাহে এইটো বা এক্সট্ৰাকৈ আহে তো নজলটো আপোনাৰ ইয়াতে বহিব ঠিক আছে তো নজলটো আপোনাৰ ইয়াতে নজলটো এনেদৰে বহিব আৰু এটা কথা কৈ আছোঁ মই আপোনাক ইয়াতেও আপুনি এটা বস্তু দেখাব ব্লেক আপোনাৰ এটা মানে কানেক্টৰ টাইপ মানে নজল টাইপে প্লাষ্টিকত এটা দেখাব এইটো আপোনাৰ সাকশন হয় এইটোৰে এয়াৰ কালেক্ট কৰে এইটোৰে বাহিৰৰ পৰা এয়াৰ কালেক্ট কৰিব তাৰপিছত এইটো আউটলেট হয় ইয়াৰ পৰা এয়াৰ এৰিব মানে বাহিৰৰ পৰা হাৱা ইফালেৰে সোমাব আৰু হাৱা আপোনাৰ ইফালেৰে এৰিব ঠিক আছে গতিকে পাইপ আপুনি ইয়াত কানেক্ট নকৰিব এইটো ভুল মই মাজতে এটা কৰিছিলে গতিকে মই আপোনালোকে সেইকাৰণে আগতে কৈছোঁ যে ইয়াতে পাইপ কানেক্ট নকৰিব পাইপ আপুনি কানেক্ট কৰিব ইয়াত ঠিক আছে আৰু ইয়াত আপুনি কোনটো পাইপ কানেক্ট কৰিব এইটো নৰ্মেলি আপুনি দোকানত গ'লে ক'ব পাৰিব যে হাফ ইঞ্চ মানে আপোনাৰ এই যিটো পাইপৰ যিটো ডায়ামিটাৰ যিটো চাইজ হ'ব এইটো ইয়াৰ নজুলৰ ওপৰত ডিপেণ্ড কৰে আৰু চাইনিজ যদি আপুনি এনেকুৱা টাইপৰ মটৰ এয়াৰ পাম্প যদি ইউজ কৰি আছে তেতিয়াহ'লে এইটো হাফ ইঞ্চ ডায়ামিটাৰৰ আপুনি পাইপ ইউজ কৰিব পাৰে তো এইটো আপোনাৰ লেভেলিং পাইপ বুলি কয় বা লেভেল পাইপ বুলি কোৱা হয় লেভেল পাইপ বুলি ক'লে দি দিব হাফ ইঞ্চ তো মই 1-2 মিটাৰ মান আপোনালোকে কিনি থৈ দিব এইবিলাক বস্তু আৰু মানে এবাৰতে অলপ বেছিকৈ কিনি থ'ব সৰহকৈ যাতে আপোনাৰ পিছত লাগিলেও আপুনি ইউজ কৰিব পাৰে তো এইটো লেভেল পাইপ তো লেভেল পাইপটো আপোনাৰ আহি যাব এইটো নজুলৰ ওপৰত লেভেল পাইপ বহিব আপোনাৰ ঠিক আছে নজুলৰ ওপৰত লেভেল পাইপ বহিলে তো লেভেল পাইপ বহাৰ পিছত আপুনি ভাবি লওক আপুনি মটৰ আপোনাৰ মই ইয়াত দেখুৱাবৰ কাৰণে থৈছোঁ দেই মটৰ ইয়াত নাথাকে আপোনাৰ টেবুলত মই এইটো just আপোনালোকক দেখুৱাবৰ কাৰণে থৈছোঁ মটৰটো আপোনাৰ টেংকৰ পৰা ওপৰত থাকিব টেংকৰ হাইট যদি ইয়াত আছে মটৰৰ হাইট ইমান থাকিব মানে অলমষ্ট আপুনি 2 মিটাৰ বা 1.5 মিটাৰৰ ওপৰত ৰাখিব মটৰ আৰু যিমান ওপৰত ৰাখিব পাৰে তাত কিন্তু কথাটো হয় যে যিমান ওপৰত ৰাখিব সিমানৰ পৰা আপোনাৰ সিমানখিনি ডিষ্টেঞ্চ আপুনি ট্ৰেভেল কৰিব লাগিব টেংকলৈ তো কিন্তু কথা হৈছে যে যাতে এইটো মটৰটো ওপৰত থাকে আপুনি মটৰ তলত থৈ টেংকি লেভেল ইয়াত থাকিলে নহ'ব এয়াৰ ফ্ল' তেতিয়াহ'লে ভালদৰে নহ'ব তো এতিয়া কথা হ'ল যে এইটো নজুলতটো এইটো পাইপ লাগি গ'ল এতিয়া কথা হ'ল দ্বিতীয় যিটো মোৰ পাইপৰ যিটো দ্বিতীয়টো এণ্ড থাকিব এইটো এনেকুৱা কণ্ডিশ্যনত থাকিব এইটো আপুনি কেনেদৰে মানে মাউণ্ট কৰিব কেনেদৰে এইটো আপুনি বহুৱাব তো ইয়াত এতিয়া মোক আৰু এটা নজুল লাগিলে তো এইটো যিটো নজুল আপুনি বাহিৰত কিনিব পৰা যায় আৰু এই নজুলটোক কোৱা হয় GI নজুল এইটো GI নজুল বুলি কোৱা হয় তো এই GI নজুলটো আপুনি বাহিৰত পাব অসমত আপুনি ক'ব লাগিব যে হাফ ইঞ্চ GI নজুল দিয়ক বা আপুনি এইটো নজুল লৈ যাব এইটো নজুলত বহাবৰ কাৰণে আপুনি এইটো যেতিয়া পাইপ ল'ব তেতিয়া ক'ব যে ইয়াত বহিবৰ কাৰণে এটা GI নজুলো দিয়ক তো তাতে আপুনি লগাই লৈ আহিব এইটো GI নজুল লৈ এইটো আপোনাৰ মই এইটো মুম্বাইৰ পৰা লৈছোঁ মুম্বাইত মোৰ এইটো পৰিছে 80 টকা মই অলপ বেছিকৈ লৈছোঁ 80 টকা পৰিছে মোৰ তো এইটো GI নজুলছ আপুনি লৈ ল'ব এতিয়া GI নজুলছটো আপোনাৰ ইয়াতেতো সোমালে GI নজুলছবোৰ আপুনি ইয়াতে এটা এণ্ডত কানেক্ট কৰিলে এনেকৈ ঠিক আছে তো এইটো মই এইটো জাষ্ট আপোনাক অলপ কানেক্ট কৰি গৈছোঁ কিন্তু আপুনি এইটো অলপ হিট কৰি ইয়ালৈকে আপুনি মানে কানেক্ট কৰিব এণ্ডলৈ গতিকে GI নজুল কানেক্ট কৰিবৰ কাৰণে আপোনাক আৰু এটা বস্তু লাগিব অ'কে তাৰ আগতে মই এটা কথা কওঁ যে মই যিটো পাইপ মানে ইউজ কৰিম সেইটো পাইপ হ'ল মোৰ 3/4 ইঞ্চ 3-4 ইঞ্চৰ 3/4 ইঞ্চৰ আপোনাৰ পাইপ মই ইউজ কৰিম এয়াৰেশ্যনৰ কাৰণে মানে টেংকিৰ কাষত যিটো পাইপ দিয়ে এনেকৈ ৰাউণ্ডকৈ যে বান্ধি দিয়ে তাৰ পৰা যে আপোনাৰ এয়াৰ ষ্ট'ন আৰু চিলিকন ৰাবাৰ য'তটো কানেক্ট কৰে থ্ৰু ভাল্ভ সেইটো মোৰ য'তটো পাইপ থাকিব টেংকৰ বাহিৰত সেইটো মোৰ 3/4 ইঞ্চৰ পাইপ মই ইউজ কৰিম আৰু সেই হিচাপে গোটেই ছেটআপটো মই বনাই আছোঁ এইটো ভুল নকৰিব গতিকে মনত ৰাখক 3/4 ইঞ্চৰ মোৰ ছেটআপ তো এইটো আপোনাৰ BFT বুলি কোৱা হয় তো BFTৰ ভিতৰত এটা আপোনাৰ এনেকুৱা বুষ্ট থাকে এই বুষ্টটো এইটো ভিতৰত থাকে ঠিক আছে আৰু এই বুষ্টটো এইটো BFT এইটো ছেটত আহে কিন্তু আপুনি যেতিয়া ছেটটো কিনিব তেতিয়া এই বুষ্ট লগত যাতে আছে এইটো আপুনি মানে দোকানত চাই ল'ব আৰু এই BFTৰ ভিতৰত আপোনাৰ এই নজুলটো যাব GI নজুল যিটো মই GI নজুল এইটো BFTৰ ভিতৰত বহি গ'ল মটৰত আপুনি নজুল কানেক্ট কৰিলে লেভেলিং পাইপ আপোনাৰ ফিট হৈ গ'ল ইয়াতে কোনো ধৰণৰ এয়াৰ লছ হোৱা চান্স নাথাকে যদি আপুনি এনেকৈ বনায় মই আকৌ কৈছোঁ
এইটো নজুল আপোনাৰ দোকানত পাব আৰু এইটো BFT বুলি কয় আৰু এইটো নজুলত বহাবৰ কাৰণে মোক কানেক্টৰ দিয়ক বুলি ক'লেও আপুনি যদি কয় দোকানীক দি দিব আৰু নহ'লে আপুনি মোৰ ভিডিঅ'টো দোকানীক দেখুৱাব তেওঁলোকে গোটেই প্ৰচেছটো বুজি পাব এতিয়া আপোনাৰ এইটোলৈকে আহিল এইটো এতিয়া আমি কি কৰিব লাগে ষ্ট'ৰ কৰিব লাগে এয়াৰটো বাৰু ঠিক আছে মই এয়াৰটো ইয়াৰ পৰা জেনেৰেট হ'ল এয়াৰটো এতিয়া আহি মই ষ্ট'ৰ কৰিব লাগে এয়াৰটো মই কিয় ষ্ট'ৰ কৰিম ডাইৰেক্টলি মই এয়াৰটো মই টেংকলৈ নিয়া নাই মই কিয় নিয়া নাই মইতো কাৰণটো আপোনালোকক কৈ দিছোঁ এয়াৰটো মষ্টলি আপোনালোকে যদি পাৰে ঘৰৰ ভিতৰত বহুৱা কাৰণ বৰষুণ বতৰ বতাহ ধুমুহাত বাহিৰত যদি বহুৱাই টেংকৰ ওচৰত বহুৱাই তেতিয়াহ'লে পানী পৰিলে মটৰ নষ্ট হোৱাৰ সম্ভাৱনা আছে সেইকাৰণে এইটো ওপৰত ঘৰৰ মুধচতো আপুনি বহাব পাৰে আৰু মুধচত যেতিয়া বহাব তেতিয়াহ'লে আপোনাৰ এইবিলাক মই সঁজুলি ইউজ কৰি আছোঁ এইবিলাক আপোনালোকৰ দৰকাৰ হ'ব এতিয়া হয়তো ইয়াত কোনোবাই প্ৰশ্ন কৰিব পাৰে যে আমি এইটো ডাইৰেক্টলি কিয় ব্যৱহাৰ কৰিব নোৱাৰোঁ এইটো ডাইৰেক্টলি ব্যৱহাৰ কৰিব পাৰে কিন্তু এইটোৰে ডাইৰেক্টলি যদি ব্যৱহাৰ কৰে আপোনাৰ ডিষ্টেঞ্চ আপুনি ট্ৰেভেল কৰিব নোৱাৰিব আপুনি দূৰত্ব টেংকৰ পৰা এইটো দূৰত্ব আপুনি বেছি দূৰৰ পৰা আপুনি মটৰ বহুৱাই এয়াৰ পাম্প বহুৱাই আপুনি টেংকলৈকে এইটো কেৰি কৰি ৰাউটিং কৰিব নোৱাৰিব ট্ৰেভেল কৰিব নোৱাৰিব সেইকাৰণে এইটো আপুনি ইউজ কৰিব নোৱাৰে তো যাতে আমি মটৰটো বেলেগ এটা মানে টেংকৰ পৰা আপোনাৰ এটা পাৰ্টিকুলাৰ ডিষ্টেঞ্চত বহুৱাই মানে ঘৰৰ ভিতৰত বহুৱাই যাতে আমাৰ টেংকটোতো আপুনি ঘৰৰ ভিতৰত নবহুৱাই টেংকটো আপোনাৰ ঘৰৰ বাহিৰতে থাকিব তো সেইখিনি ডিষ্টেঞ্চ যাতে আপুনি ইনষ্টলেশ্যন কৰিব পাৰে সেই ইনষ্টলেশ্যনটোৰ কাৰণে এই ছেটআপটো বনোৱা হৈছে তো এতিয়া আমাক লাগিলে কি কৰিব এয়াৰ ষ্ট'ৰ কৰিব লাগে তো এয়াৰ ষ্ট'ৰ কৰিবৰ কাৰণে মই কি কৰি আছোঁ মানে এয়াৰটোৰ পৰা এইটো যিটো আউটলেটৰ পৰা এয়াৰটো আহিব এয়াৰটো আহি ইয়াৰ ভিতৰত ষ্ট'ৰ হ'ব তো এইটো আপুনি 110 mm PVC পাইপ বুলি ক'ব পাৰে বা 4 ইঞ্চ PVC পাইপ বুলি ক'লেও হ'ব ঠিক আছে 4 ইঞ্চৰ আপুনি PVC পাইপ ল'লে এতিয়া এই PVC পাইপত আপুনি কি কৰিব লাগিব PVC পাইপত এই দুটা এণ্ডত আপোনাৰ এনকেপ আহিব এতিয়া এনকেপটো যেতিয়া আপুনি ল'ব যেতিয়া 4 ইঞ্চৰ আপুনি PVC পাইপ ল'ব তেতিয়া ক'লে হ'ল 4 ইঞ্চৰ মোক বা 110 mm মোক এনকেপ এটাও দিয়ক বুলি ক'ব সৰি দুটা লাগিব আপোনাৰ এটা ছেটআপৰ কাৰণে দুটা লাগিব তো তাত আপুনি 3/4 ইঞ্চৰ আপুনি হোল মানে ফুটা কৰি ল'ব লাগিব এতিয়া এই ফুটাটো মই মেচিনত কৰিছোঁ মই কেনেকৈ মেচিনত কৰিছোঁ এই ভিডিঅ'টো চালে গম পাব हाँ होल सेंटर में लगाए ना हाँ सेंटर में है ना होल इधर नहीं মই যেটো ড্ৰিল মেচিন ইউজ কৰিছোঁ সেইটো আপুনি যিকোনো ইলেক্ট্ৰিকেল যিবিলাক ৱায়াৰিং ঘৰ ৱায়াৰিং কৰে বা যেনেকুৱা ধৰণৰ ইলেক্ট্ৰিকেল সামগ্ৰী বিক্ৰী কৰে তেওঁলোকৰ তাত পাব আৰু যদি সেইটো নাপায় তেতিয়াহ'লে আপুনি মোৰ তাত এটা ৰড আছে মই ৰডটো আপোনালোকক দেখুৱাই আছোঁ অলপ পিছত ৰডটো আছে ৰডটো গৰম কৰি আপুনি ইয়াৰ ভিতৰত ইয়াৰ ভিতৰত আপুনি পুছ কৰিলে এইটো আপোনাৰ হোলটো ক্ৰিয়েট হ'ব তো এনেকুৱা ৰড পোৱা যায় এইটো 3/4 ইঞ্চৰ আপুনি ৰড বুলি ক'লে হ'ব এইটো আমাৰ মষ্টলি যিবিলাক আমাৰ ফিল্টাৰ বনায় গাঁৱলীয়া মানে গাঁৱত যিবিলাক ফিল্টাৰ বনায় সেইটো ফিল্টাৰত আপোনাৰ ইউজ কৰে ঠিক আছে তো 3/4 ইঞ্চৰ আপুনি আউটলেটো যদি ইয়াৰ ভিতৰত মাৰে গৰম কৰি ডালে এইটো মানে এইটো আপুনি হোলটো বনাব পাৰিব আৰু এই মেক চিয়ৰ কি এইটো আপুনি চেণ্টাৰত বনাইছে হোলটো যাতে আপোনাৰ এইটো চেণ্টাৰত পৰে তো এইটো আপোনাৰ হোলটো হৈ গ'ল তাৰপিছত আপোনাৰ যিটো মোৰ পাইপ আছে তাৰ ভিতৰত দুটা এনেকুৱা লাগিব ঠিক আছে এতিয়া ইয়াৰ পৰা এইটো আপোনাৰটো এনেকৈ অপেন হৈ থাকিলে হাৱাটোতো ইয়াৰ পৰা ষ্ট'ৰ হ'ব ইয়াৰ পৰা মই ডিষ্ট্ৰিবিউট কৰিব লাগিব এতিয়া ইয়াৰ পৰা ডিষ্ট্ৰিবিউট কৰিবৰ কাৰণে আপুনি কি কৰিব তো আপোনাৰ এটা
দোকানত আপুনি কি বুলি ক'ব এইটো মই কৈ আছোঁ, এইটো আপুনি টেং নিপুল বুলি ক'ব, ঠিক আছে। এনেকুৱা টেং নিপুল পাব। আৰু এই টেং নিপুলটো আপুনি ইয়াত কেনেদৰে ফিট কৰিব মই এইটোও আপোনালোকক দেখুৱাই আছোঁ। টেং নিপুলটো আপুনি এনেকুৱা ধৰণে ফিট কৰিব লাগে। ইয়াতে ৱাশ্বাৰ আছে, এই ৱাশ্বাৰটো আপুনি এটা উলিয়াই ল'ব ইয়াৰ পৰা, ঠিক আছে। এইটো জেম হৈ গৈছে। এই ভিডিঅ'টো অলপ দীঘলীয়া হ'ব, কাৰণ মই বহুতখিনি বস্তু আপোনালোকক ক'ব লগা আছে আৰু উপায় নাই, মানে ইমান শ্বৰ্টকৈ ভিডিঅ' বনাব নোৱাৰি। কিছুমান ভিডিঅ' দীঘল হ'ব আৰু আপোনালোকে অলপ ধৈৰ্য ধৰিব লাগিব। তো এইটো এনেকৈ বহিব। তো এইটো আপোনালোকে পিছত বহাই ল'ব। এইটো মই এতিয়া অলপ সমস্যা দি আছে, উল্টা বহন এইটো। য়েছ, এইটো আপোনাৰ এনেকৈ বহাব। ঠিক আছে, এইটো বহাৰ পিছত আপোনাৰ এইটো এটা ঠিক এনেকুৱা এটা কণ্ডিশ্যনত আহিব। তো এনেকুৱা আপুনি দুটা প্ৰিপেয়াৰ কৰি ল'ব, দুটা ছেট। তো মই এতিয়া অলৰেডি আগতে এটা প্ৰিপেয়াৰ কৰিছোঁ, তো এইটো আপোনাৰ দুটা আহি গ'ল। এই এনেকুৱা দুটা আপুনি প্ৰিপেয়াৰ কৰি ল'ব, ঠিক আছে। দুটা প্ৰিপেয়াৰ কৰাৰ পিছত আপুনি এইটো যিটো আপোনাৰ কণ্টেইনাৰ PVC পাইপ থাকিব, ইয়াতে এটা ছাইডত এটা আহিব আৰু আনটো ছাইডত দুটা বহালে, ঠিক আছে। তো এতিয়া আপুনি কি কৰিব লাগিব, এই দুটা বহোৱাৰ পিছত এতিয়া মোৰ এইটো যিটো পাইপৰ এইটো যিটো মই নজল কানেক্ট কৰি থৈছিলোঁ ইয়াতে, এইটো আপোনাৰ ইয়াতে বহি যাব। চাই লওক, হৈ গ'ল কানেকশ্যন। কিন্তু ইয়াতে এটা কথা মনত ৰাখিব, যেতিয়া আপুনি ইয়াতে এইটো বহাব, তেতিয়া আপুনি এই চলিউশ্যনটো ইউজ কৰিব। দোকানত ক'লেও হ'ল আপুনি UPVC চলিউশ্যন বা CPVC চলিউশ্যন বুলি ক'লে হ'ব। মই আগতে ভিডিঅ'ত কৈছিলোঁ CPVC চলিউশ্যন। তো এইটো চলিউশ্যন আপুনি ইউজ কৰিব পাৰে, ঠিক আছে। এইটো চলিউশ্যন আপুনি অলপ ইয়ালৈকে লগাই দিব, তাৰপিছত আপুনি এইটো বহুৱাব, ঠিক আছে। তো এয়াৰটো আহি এতিয়া মোৰ ইয়াতে ষ্ট'ৰ হ'ল। এতিয়া মই ইয়াৰ পৰা মোৰ যিটো এয়াৰ ডিষ্ট্ৰিবিউশ্যন, ইয়াৰ পৰা মই আকৌ টেংকিলৈকে লৈ যাব লাগে। তো তাৰ কাৰণে মই কি কৰিছোঁ, যিহেতু আপুনি এইটো ঘৰৰ ভিতৰত যেতিয়া লগাব, তেতিয়াহ'লে কি হ'ব, আপুনি ডাইৰেক্ট পাইপেৰে আপোনাৰ মাউণ্ট কৰিবলৈ অলপ অসুবিধা হ'ব, মানে পাইপেৰে ঘূৰাই নিবলৈ অলপ অসুবিধা হ'ব। সেইকাৰণে মই কি কৰিছোঁ, আপোনালোকে হয়তো বহুতেই জানে, এইটো হোচ পাইপ বুলি কোৱা হয়। আৰু এই হোচ পাইপৰ লগত আপুনি আৰু এটা বস্তু কিনিব লাগিব, সেইটো হয় হোচ নজল। দোকানত গ'লে দি দিব হোচ নজল। এইটো 3x4 ইঞ্চৰ হোচ পাইপ হয়। 3x4 ইঞ্চৰ হোচ পাইপৰ কাৰণে হোচ নজল লাগে বুলি ক'লে আপুনি পাই যাব। আৰু এই হোচ নজলটো বহুৱাবৰ কাৰণে আপুনি আৰু এটা বস্তু লাগিব, এইটো কোৱা হয় FTA, বা আপোনাৰ এই নজলটো বহাবৰ কাৰণে এটা কানেক্টৰ দিয়ক বুলি ক'লেও তেওঁলোকে বুজি পাব। তো এই FTA-টোৰ ওপৰত, মানে FTA-টোৰ ভিতৰত আপোনাৰ এই হোচ নজলটো এনেদৰে বহিব। তাৰপিছত এই নজলটো ভিতৰত যাব, কিন্তু এই নজলটো ভিতৰত দিয়াৰ আগতে আপুনি এটা হোষ্ট ক্লেম্প পোৱা যায়। এই হোষ্ট ক্লেম্পটো আপুনি নুখুলিব দেই ইয়াৰ পৰা, ইয়াত আপুনি স্ক্ৰুৰে খুলিব নাচাব। এনেকৈ আপুনি ভৰাই দিব হোষ্ট ক্লেম্পটো। তাৰপিছত আপোনাৰ এই হোষ্ট নজলটো ইয়াৰ ভিতৰত আহিব। তাৰপিছত ইয়াৰ ওপৰত আপুনি ক্লেম্পটোৰে এইটো টাইট কৰি দিব। এইটো পূৰা ভিতৰত আহিব। এইটো অলপমান গৰম কৰি ল'ব, যদি পুছ কৰিব নোৱাৰে অলপ গৰম কৰি ল'ব, তেতিয়াহ'লে এইটো আপোনাৰ ভিতৰলৈ যাব। তাৰপিছত ভিতৰলৈ যোৱাৰ পিছত আপুনি এইটো টাইট কৰি দিলে হ'ল, ঠিক আছে। তো এইটো আছিলে আপোনাৰ হোষ্ট নজল। এতিয়া এই যিটো আপোনাৰ হোষ্ট নজলৰ যিটো এণ্ড, এইটো আহি আপোনাৰ এইটো ঠিক এনেকুৱা ধৰণে বহিব। এইটো মই এটা ছাইডত বহুৱাই দিছোঁ অলৰেডি। তো এইটো আহি আপোনাৰ ইয়াৰ ওপৰত বহিব, ইয়াৰ ওপৰত আপোনাৰ এনেধৰণে বহিব, ঠিক আছে। তো ইয়াতে আপুনি কি লগাব, এগেইন আপুনি চলিউশ্যন লগাব, এইটো চলিউশ্যনে আপুনি লগাব। তাৰপিছত আপোনাৰ এইটো মই আগতে আৰু এটা বস্তু, এইটো যিটো কোৱা হয়, এইটো চলভেণ্ট, এইটো PVC চলভেণ্ট, এইটো PVC পাইপৰ কাৰণে ইউজ কৰে। এইটো আপুনি যিটো ইয়াতে যিটো আপুনি লগাব, এইটো লগাব PVC চলভেণ্ট। তো এইটো এতিয়া আপোনাৰ কানেকশ্যন হৈ গ'ল। এইটো আপোনাৰ এফালে আপুনি এইটো নজলত আপুনি পাইপৰ এইটো নজলত আপোনাৰ এইটো কানেকশ্যন থাকিলে, ইয়াৰ পিছত আপোনাৰ এইটো হাৱা, যিটো আপোনাৰ এয়াৰেশ্যন আহিব, যিটো এয়াৰ বা হাৱা যিটো আহিব, এইটো ইয়াৰ ভিতৰত ষ্ট'ৰ হ'ল। ইয়াৰ পৰা আপুনি যিটো ইয়াৰ আউটলেট, এইটো আপোনাৰ
এনেকুৱা ধৰণে আপুনি কানেক্ট কৰিলে এতিয়া এয়াৰটো আপোনাৰ এইফালেৰে যাব এইফালেৰে এয়াৰটো পাছ হোৱাৰ পিছত এইটো আপুনি মানে যিকোনো মানে পদ্ধতিতে আপুনি ঘূৰাই লৈ যাব পাৰে আপোনাৰ সুবিধা অনুযায়ী আপুনি এইটো যেনেকৈ তেনেকৈ আপুনি এইটো টুইষ্ট কৰিব পাৰে এইটো এটা ফ্লেক্সিবিলিটি থাকে সেইকাৰণে এইটো পাইপ ইউজ কৰা হয় তো এতিয়া এইটো যিটো এইটোৰ এণ্ডত আপোনাৰ মই এইমাত্ৰ কোৱা ধৰণে এইটোৰ এণ্ডতো আপোনাৰ নেক্সট এটা নজুল বহিব আৰু এইটো তাৰপিছত যিটো আপোনাৰ পাইপ আছে 3/4 ইঞ্চৰ যিটো আপুনি পাইপ ইউজ কৰিব সেইটো ইয়াৰ ভিতৰত আহিব আৰু পাইপটো আপোনাৰ মানে ঘূৰাবৰ কাৰণে পাইপটো আপুনি ফিটিং কৰিবৰ কাৰণে কিছুমান জইণ্ট ইউজ কৰা হয় তো আপোনাৰ এইবিলাক ইউ জইণ্ট বুলি কোৱা হয় এইবিলাক কানেক্টৰ বুলি কোৱা হয় দুটা টুকুৰা যদি আপুনি বহাব বিচাৰে এনেকুৱা টাইপত বহিব তো এইবিলাক জইণ্ট বুলি কোৱা হয় প্লেন জইণ্ট তাৰপিছত আপুনি টি জইণ্ট দুটা টেংকৰ এটা টেংকৰ পৰা এটা টেংকলৈ লৈ গৈছে আপোনাৰ তেতিয়াহ'লে টি জইণ্ট ইউজ কৰিব লাগিব তো এইবিলাক জইণ্ট আপুনি ক'লে হ'লে এইবিলাক 12টা মান আপুনি কিনি থৈ দিব টি জইণ্ট এলব' প্লেন জইণ্ট আপুনি এইবিলাক কিনি থৈ দিব 12টা পিছ আৰু এইটোক এন কেপ বুলি কোৱা হয় যিটো নেকি আপোনাৰ পাইপৰ এণ্ডত বহিব এন কেপ আপোনাৰ মই যদি ক'ব পাৰোঁ লেট মি চি আচ্ছা আপুনি ভাবি লওক যে এইটো আপোনাৰ পাইপৰ এণ্ডত এন কেপ এনেধৰণে বহে আৰু এন কেপটো আপুনি সলিউশ্যন দি আপুনি ভালদৰে বহাই দিব আপোনাৰ যিটো পাইপটো যেতিয়া আপুনি টেংকৰ চাৰিওফালে ঘূৰাই মেলি মানে যেতিয়া আপুনি পেৰিফেৰিত যিটো পাইপটো আপুনি বান্ধি দিব তাৰপিছত আপুনি এণ্ডত এইটো এন কেপ আপুনি ইউজ কৰিব তো এইটো এন কেপ সেইকাৰণে ইউজ কৰা হয় তো এইটোৰ লগত আপোনাৰ আৰু দুটা বস্তু মই দেখুৱাব বিচাৰোঁ আপোনাৰ আৰু কেইটামান বস্তু লৈ ল'ব এইটো আপুনি ৱালত মাউণ্ট কৰিব লাগিব তো এইটো কাৰণে আপোনাৰ যেতিয়া আপুনি ৱালত মাউণ্ট কৰিব এইটো আমাৰ মাউণ্টিং ক্লিপ বুলি কোৱা হয় মষ্টলি আপোনাৰ পাইপ মাউণ্টিং ৱাল মাউণ্টিং ক্লিপ বুলি ক'লেও আপুনি ক'লে হয় এইটো মাউণ্টিং কৰিবৰ কাৰণে ক্লিপ লৈ বুলি ক'লে দোকানত বুজি পাব কথা হৈছে যে আমাৰ একচুৱেলি কি হয় মানুহবিলাক ইমান বেছি টেকনিকেলি ইমান আমি চাউণ্ড নহয় মানে অসমৰ কথা কৈছোঁ আমি বস্তুবিলাকৰ একজেক্ট আপোনাৰ যিটো টাৰ্মছ দোকানত কিবা এটা থাকে আমি কিবা এটা বুজি লওঁ তো আমি কমিউনিকেশ্যন কৰিব নোৱাৰোঁ মানে কমিউনিকেট কৰিব নোৱাৰোঁ আমি যিজন দোকানী থাকে বা যিজন দোকানত যিজন ল'ৰা থাকে তো সেইকাৰণে বস্তুবিলাক তেওঁলোকে ভালদৰে উলিয়াই দিব নোৱাৰে কিন্তু তেওঁলোকৰ তাত বস্তুবিলাক থাকে একচুৱেলি আপুনি যদি প্ৰপাৰলি কয় বা বস্তু ভিডিঅ'টো যদি দেখুৱাই দিয়ে তেওঁলোকে বুজি পাব তো এইটো এটা আপুনি ক্লিপ লৈ ল'ব তাৰপিছত আপোনাৰ পাইপ হয়তো আপুনি ৱালত মাউণ্ট যদি কৰিব বিচাৰে তেতিয়াহ'লে এনেকুৱা আপোনাৰ ক্লিপ পোৱা যায় এইটোকো আপুনি এইটোৰে আপুনি পাইপ আপুনি বহাব পাৰিব ফৰ এক্সাম্পল এইটো আপোনাৰ পাইপ আপুনি ৱালত মাউণ্ট কৰিব লাগে তো এইটো আপুনি তেতিয়াহ'লে এই ক্লিপৰ সহায়ত আপুনি এনেকৈ বহাব পাৰে ঠিক আছে তো এইটো আপোনাৰ এটা হেল্প হয় তো এইবিলাক বস্তু আপোনালোকে 10টা 12টা ইচ্ছামতে কিনি ল'ব এইবিলাক আৰু ইমান কষ্টলি বস্তু নহয় যে আপোনাৰ এটা বা দুটাকৈ কিনি ল'ব আৰু এটা ইম্পৰ্টেণ্ট বস্তু মই কৈ দিওঁ এয়াৰ প্ৰেছাৰ কণ্ট্ৰল কৰিবৰ কাৰণে এয়াৰ প্ৰেছাৰটো আপুনি টেংকতটো সৰু আপোনাৰ যিটো চিলিকন ৰাবাৰ টিউব থাকিব বা চিলিকন টিউব থাকিব তাততো আপুনি কণ্ট্ৰল কৰিবই বাট ইয়াৰ পৰা যদি আপুনি কণ্ট্ৰল কৰিব বিচাৰে দেন ইউ নিড এনাডাৰ ভাল্ভ এইটো ভাল্ভ বুলি কোৱা এইটো বল ভাল্ভ ইয়াৰ ভিতৰত এটা সৰু বল থাকে বল ভাল্ভ যিবিলাকে ইঞ্জিনিয়াৰিং কৰি আছে বা ডিপ্ল'মা কৰিছে সিহঁতে এইটো গম পায় বল ভাল্ভ তো বল ভাল্ভ এটা আপুনি ইউজ কৰিব পাৰে তো এইটো আপোনাৰ কি কৰিব প্ৰেছাৰটো যদি আপুনি কেতিয়াবা বন্ধ কৰিব লগা হয় তেতিয়াহ'লে বল ভাল্ভ ইউজ কৰিলে আপোনাৰ ইয়াতে চাব পাৰে তো মই অফ কৰি দিছোঁ তো এইটো ক্ল'জ হৈ গৈছে যদি মই প্ৰেছাৰটো ৰিলিজ কৰিব বিচাৰোঁ এইটো মই খুলি দিম তো এইটো চাব এতিয়া থ্ৰু আউট হৈ গ'ল ইয়াৰ ভিতৰত এটা বল থাকে এক চাইডে আপোনাৰ মানে হোল থাকে আৰু এক চাইডে আপোনাৰ নাথাকে তো যেতিয়া আপুনি অপেন কৰে হোলটো এলাইন হৈ যায় ইয়াৰ লগত আৰু যেতিয়া আপুনি ক্ল'জ কৰে এনেকৈ ঘূৰি যায় তো এইটো বল ভাল্ভ তো এইটো মই PRV বল ভাল্ভ ইউজ কৰিছোঁ এইটো আপোনাৰ UPVC বল ভাল্ভ বুলি ক'লেও দিব পাৰে ইয়াত লিখাই থাকে ক্লিয়াৰলি UPVC বল ভাল্ভ এইটো আপোনাৰ 80 টকাৰ পৰা 90 টকাৰ ভিতৰত আপুনি পাই যাব এনেকুৱা 3টামান 2টামান কিনি থৈ দিব বেছি দামী বস্তু নহয় আৰু এইবিলাক সদায় কিনি থাকিব নোৱাৰে এটা বস্তু কিনিবৰ কাৰণে দোকানৰ সদায় যাব নোৱাৰে তো ইয়াতো যদি আপোনালোকে এতিয়া বুজি পোৱা নাই যেতিয়া মই টেংকত ইনষ্টল কৰিম তেতিয়া এইবিলাক বস্তু মই কেনেদৰে ইনষ্টল কৰিম মই লাইভ আপোনালোকক ভিডিঅ' দেখুৱাম আৰু এটা মই ইনফৰমেশ্যন দিব বিচাৰোঁ মোক বহুতে সুধি আছে যে আপোনাৰ টেংকত আপুনি ক'ত ফাৰ্মিং কৰি আছে মই এটা কথা ক'ব বিচাৰোঁ যে মই এতিয়া আপোনালোকক টেংক দেখুৱাই মই আপোনালোকক মানে নলেজ শ্বেয়াৰ কৰিব বিচাৰা নাই তো বেচিকেলি এইটো যিটো ছিৰিজ মই এতিয়া কিহৰ ওপৰত ভিডিঅ' বনাইছোঁ বায়'ফ্লক ফিছ ফাৰ্মিঙৰ কাৰণে যিবিলাক লাগতিয়াল সামগ্ৰী আৰু যিবিলাক আপোনাৰ ছেটআপ যিবিলাক লাগিব এতিয়া এইটো এটা ছেটআপ এইটো আপোনাৰ এয়াৰ পাম্প ছেটআপ বুলি কয় এইবিলাক বস্তু ক'ত পাব এইবিলাক সৰু সুৰা বস্তু এটাৰ কাৰণেও মানে মানুহে বহুত ষ্ট্ৰাগল কৰে মানে বুজি নাপায় বস্তুবিলাক তো এইবিলাক বস্তু বুজাব চাই আছোঁ এইটো ছিৰিজত মই এতিয়া আপোনালোকক টেংক দেখুৱাব যোৱা নাই আৰু যদি আপোনালোকে টেংক চাব বিচাৰে তেতিয়াহ'লে বহুত ইউটিউবাৰ আছে বহুতে ট্ৰেইনিঙৰ নামত বহুত কিবা কিবি কৰি আছে সেইবিলাকক ফ'ল' কৰিলেও হয় আৰু মই এটা কথা আগতেও কৈছোঁ যে মই কোনো ইউটিউবাৰ নহয় মই ভিডিঅ' ছাবস্ক্ৰাইব বা লাইকছৰ কাৰণে বনোৱা নাই মোৰ টাৰ্গেট হৈছে যে যদি
কোনোবা যিখিনি আমাৰ ফাৰ্মাৰ্ছ আছে বা যিখিনি নিবনুৱা আছে যদি এইখিনি ভিডিঅ' চাই যদি এখন বা দুখনো যদি অসমত বায়'ফ্লক দুজনে কৰিব পাৰে মই ভাবিম যে মই সাৰ্থক হৈছোঁ, আই এম ছাকচেছ। তো এইটো মোৰ টাৰ্গেট, ঠিক আছে। তো আজিৰ ভিডিঅ'টোত এইটোৱে আছিলে, আৰু এইটোৰ বিষয়ে আপোনালোকে মই টেংকত যেতিয়া বহাম আকৌ এবাৰ মই লগা হ'লে ভিডিঅ' এটা মই বনাই আপোনালোকক দেখুৱাম। এইটো মই গোটেই প্ৰচেছটো চাইকেলটো দেখুৱাম। তো আজিলৈ এৰিছোঁ।